বন্ধুসকল আপোনালোকে ৰেচিপিটো দেখি সকে গম পাইছে যে মই আজি পনীৰৰ এটা ৰেচিপি লৈ আহিছো আৰু এই ৰেচিপিটো খাবলৈ খুবেই টেষ্টি হয় আৰু যি সকলে পনীৰ খাই বেয়া পায় সেই সকলেও এই ৰেচিপিটো যদি এবাৰ বনাই খায় বাৰে বাৰে খাবলৈ মন যাব আৰু এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ আহকচোন কেনেকৈ বনাব পাৰি চাই লওঁ তাৰ বাবে মই 250 গ্ৰাম পনীৰ লৈ লৈছো আৰু পনীৰখিনি মই অকমান ডাঙৰ সাইজত এনেকৈ কাটি লৈছো আৰু এই পনীৰখিনি ফ্ৰাই কৰিব লাগিব ফ্ৰাই কৰাৰ আগতে এইখিনি মেৰিনেট কৰিব লাগিব মেৰিনেট কৰিবৰ বাবে মই পনীৰখিনি এটা চিচাৰ ডাঙৰ বাউলত প্ৰথমে লৈ লৈছো আৰু তাতে মই দি দিম প্ৰথমে এচামুচ নিমখ দিয়াৰ পিছত এইখিনি ভালকৈ চামুচেৰে মিক্স কৰি দিছো যাতে পনীৰখিনিত ভালকৈ নিমখটো সোমাই যায় এতিয়া মই তাতে দি দিছো ৰঙা কালাৰ জলকীয়া গুড়িটো দিলে ইয়াত আসলতে দেখিবলৈ ধুনিয়া হয় ইয়াত জ্বলাটো খুব কম থাকে ভালকৈ মিক্স কৰি দিছো এইখিনি মিক্স কৰাৰ পিছত মই ইয়াত দি দিম 2 চামুচ ময়দা আৰু দিম 2 চামুচ কৰ্ণফ্লোৰ পাউডাৰ আৰু ময়দা দিলে আসলতে পনীৰৰ বাহিৰৰ সাইডটো খুব মচমচিয়া হয় যেতিয়া আমি ফ্ৰাই কৰো এতিয়া এইখিনি ধুনিয়াকৈ মিক্স হৈ গৈছে আৰু ইয়াত পানী মিলোৱাৰ কোনো প্ৰয়োজন নাই কাৰণ পনীৰৰ যেহেতু অলপ পানী থাকে এইখিনি ভালকৈ মিক্স হৈ যায় পুনৰ ভালকৈ এবাৰ এনেকৈ লৰাই দিছো এয়া ৰেডি হৈ গৈছে এতিয়া এইখিনি মই ফ্ৰাই কৰি লম ফ্ৰাই কৰিবৰ বাবে মই গেছৰ ওপৰত এখন কেৰাহী উঠাই দিছো তেলখিনি গৰম হৈ গৈছে এতিয়া পনীৰখিনি মই ফ্ৰাই কৰি লম গেছৰ ফ্লেমটো মই লো কৰি ৰাখিছো খুব কম জুইত পনীৰখিনি ভাজিব লাগে তেতিয়া খুব ধুনিয়াকৈ মচমচিয়া হয় গুটেইখিনি পনীৰৰ পিস আমি ইয়াত দিব নোৱাৰো যিমানখিনি হয় দি পেলাই আমি ভাজি লম ভালকৈ লৰাই দিছো এতিয়া পনীৰখিনি ভালকৈ ভাজ খাই গৈছে আমি পনীৰখিনি এখন প্লেটত উলিয়াই ৰাখিম আৰু একেখিনি তেলতে আমি বাকি যিখিনি পনীৰ আছে সেইখিনিও আমি ভাজি লম এইখিনিও ভালকৈ মচমচিয়াকৈ ভাজি লম এইখিনিও ভজা হৈ গৈছে এতিয়া এইখিনিও প্লেটত উলিয়াই ৰাখিছো ফ্ৰাই কৰা পনীৰখিনি আপোনালোকক মই শব্দটো শুনাইছো সব খুব ধুনিয়াকৈ ভাজ খাই গৈছে এই এনেকুৱা ধৰণে ভজা পনীৰ আপোনালোকে চাহৰ লগতো কেতিয়াবা খাব পাৰে এতিয়া এপিস পনীৰ আপোনালোকক মই ভাঙি দেখাইছো বাহিৰ সাইডটো খুব ধুনিয়াকৈ ভাজ খাই গৈছে একদম মচমচিয়া হৈছে আৰু ভিতৰ সাইডটো সব একদম সফট হৈছে এতিয়া মই গেছৰ ওপৰত পুনৰ এখন বেলেগ কেৰাহী পাতি দিছো আৰু কেৰাহীত মই ইয়াত আন্তাজমতে মিঠাতেল দি দিছো তেলখিনি গৰম হ'বলৈ দিছো তেলখিনি গৰম হ'লে তাত মই নহৰু দি দিম ইয়াত মই নহৰুৰ পৰিমাণটো অকমান বেছিকৈ লৈছো কাৰণ এই ৰেচিপিটোত নহৰু অকমান বেছি হ'লে খাবলৈ খুবেই ভাল লাগে নহৰুখিনি অকমান ভালকৈ ভাজ খোৱালৈকে ভাজি থাকিম অলপ সময় এনেদৰে ভজাৰ পিছত এতিয়া মই ইয়াতে নৰসিংহৰ পাত দি দিম নৰসিংহৰ পাত মই 6-7 খিলামান লৈছো নৰসিংহৰ পাত দিলেও এই ৰেচিপিটো খুবেই টেষ্টি হয় নৰসিংহৰ পাত দিয়াৰ পিছতো এইখিনি আমি অলপ সময় এনেকৈ ভাজি থাকিম এতিয়া মই কাটি ৰখা এটা ডাঙৰ সাইজৰ পিয়াজ ইয়াতে দি দিছো পিয়াজখিনি দিয়াৰ পিছতো এইখিনি আমি প্ৰায় 2 মিনিট মান সময় পিয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম পিয়াজখিনি ৰঙচুৱা হৈ গৈছে এতিয়া তাতে মই এটা ডাঙৰ সাইজৰ বিলাহী কাটি ৰাখিছিলো সেইখিনি দি দিছো বিলাহীখিনি ভাজুতেও যথেষ্ট সময় লাগে এতিয়া আমি বিলাহীখিনি ভালকৈ গলিবলৈ এনেকৈ ভাজি থাকিম এতিয়া এই বিলাহীখিনি ধুনিয়াকৈ গলি গৈছে আৰু এতিয়া বিলাহীখিনি গলি যোৱাৰ পিছতে ইয়াত মই টমেটো সস দি দিম 2 চামুচ আৰু দিম সয়া সস এচামুচ
এইখিনি দিয়াৰ পিছত ভালকৈ মিক্স কৰি দিছোঁ। এতিয়া মই ইয়াতে 1.5 চামুচ নিমখ মিলাই দিছোঁ। আগতে আমি পনীৰ ফ্ৰাই কৰোঁতেও নিমখ মিলাইছিলোঁ। এতিয়া তাত আৰু 1 চামুচ চেনিও দি দিছোঁ। এইখিনি দিয়াৰ পিছত ভালকৈ মিক্স কৰি দিছোঁ। এতিয়া মই ইয়াত অকমান পানী মিলাই দিছোঁ। পানী মিলোৱাৰ পিছত এইখিনি পুনৰ এনেকৈ লৰাই থাকিম। যেতিয়া এইখিনি অকমান ডাঠ হৈ আহিব তেতিয়া মই তাত দি দিছোঁ কেঁচা জলকীয়া 3টা মাজত ফালি দিছোঁ। কেঁচা জলকীয়া দিলে ইয়াৰ গুণটো খুব ধুনীয়া হয়, সেইকাৰণে মই শেষতে ইয়াত ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ফ্ৰাই কৰি ৰখা পনীৰৰ পিচখিনি তাত দি দিছোঁ। যিহেতু মই এইখিনি অকমান ড্ৰাই কৰিছোঁ সেইকাৰণে মই ইয়াত পানীটো শুকাবলৈ দিলোঁ। আপোনালোকে যদি ইচ্ছা কৰে অকমান পনীয়াকৈ ৰাখিব পাৰে, কিন্তু এই ৰেচিপিটো ড্ৰাইকৈ খাই বেছি ভাল লাগে। আৰু এই মছলাখিনি ভালকৈ মিক্স হোৱালৈকে এনেকৈ আমি ভাজি থাকিম, গোটেই পনীৰৰ গাত যাতে মছলাখিনি লাগি যায়। এতিয়া মই ইয়াতে দি দিছোঁ ধনিয়া পাত। ধনিয়া পাত দিয়াৰ পিছত এইখিনি পুনৰ ভালকৈ মিক্স কৰি দিছোঁ। আৰু ধনিয়া পাত দিয়াৰ পিছত বেছি দেৰি আৰু গেছৰ ওপৰত ৰাখিব নালাগে। অলপ সময় এনেদৰে লৰাই থকাৰ পিছত আমি গেছটো অফ কৰি দিম। এতিয়া পনীৰৰ ৰেচিপিটো ৰেডি হৈ গ'ল। মই প্লেটত এয়া সাৰ্ভ কৰিবৰ বাবে লৈ লৈছোঁ। চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে। দেখাত যেনেকুৱা খাবলৈও সিমানেই টেষ্টি হয়। নিশ্চয় আপোনালোকে এবাৰ ট্ৰাই কৰিব আৰু ঘৰৰ সকলোকে এবাৰ বনাই খুৱাব। সকলোৱে আপোনাৰ প্ৰশংসা কৰিব। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।